কথাকৰ সকলোৱে ভালে আছে। আজি 2021 চনৰ 15 আগষ্ট, আজি স্বাধীনতা দিৱস। আপোনালোক সকলোকে বহুততম স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছিলোঁ। এই ভিডিঅ'টো আজি মই স্বাধীনতা দিৱসৰ ওপৰত 2 লাইন ক'বলৈ ওলাইছোঁ। যদি কিবা ভুল হয় কমেণ্ট অপশ্যনত জনাই দিব। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। স্বাধীনতা দিৱস ভাৰতবৰ্ষই 1947 চনত 15 আগষ্টৰ দিনটোত ব্ৰিটিছৰ শাসনৰ পৰা স্বাধীনতা লাভ কৰাৰ ঐতিহাসিক দিনটো সোঁৱৰি প্ৰতি বছৰে 15 আগষ্টৰ দিনটোত স্বাধীনতা দিৱস হিচাপে উদযাপন কৰা হয়। স্বাধীনতা দিৱসৰ মূল কাৰ্যসূচী দেশৰ ৰাজধানী দিল্লীত পালন কৰা হয়। লালকিল্লাত পালন কৰা এই অনুষ্ঠানত ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে আৰু দেশৰ জনসাধাৰণক উদ্দেশ্যি বক্তৃতা দিয়ে। এই দিৱস দেশৰ সকলো অংশতে পতাকা উত্তোলন, পেৰেড তথা বিভিন্ন সাংস্কৃতিক অনুষ্ঠানেৰে পালন কৰা হয়। সমগ্ৰ ভাৰতবৰ্ষৰ চৰকাৰী আৰু বেচৰকাৰী 25 স্থানবোৰত পতাকা উত্তোলন আৰু সাংস্কৃতিক কাৰ্যসূচী পালন কৰা হয়। বিদ্যালয় আৰু মহাবিদ্যালয়বোৰত পতাকা উত্তোলনৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। কাকতু উড়িছে বিজয় নিশান, বুকুয়ে বুকুয়ে বাজিছে আজি স্বাধীনতার গান। মা